আজি আপোনালোকলৈ আগবঢ়াম এটা সুন্দৰ ৰেচিপি আৰু এয়া হৈছে গাজৰৰ হালৱা। তাৰ কাৰণে মই গাজৰ কেইটামান লৈ লৈছো। সালাড বনোৱাৰ ৰুকনিত এইখিনি মিহিকৈ ধুনীয়াকৈ ৰুকি ল'ব। এতিয়া গেছটো অন কৰি কেৰাহী এটা পাতি দিছো। কেৰাহীটো গৰম হোৱাৰ পিছত ইয়াতে 2 পৰা 3 চামুচ ঘি দি ল'ব। ঘিখিনি অকণমান গৰম হোৱাৰ পিছত ৰুকি লোৱা গাজৰখিনি দি লৈছো। মিডিয়াম লো ফ্লেমত এতিয়া আমি 10 মিনিটমান সময় গাজৰখিনি এনেকুৱাকৈ ভাজি থাকিম। তাৰ পিছত এতিয়া ইয়াতে আধা লিটাৰতকৈ বেছি কিন্তু 1 লিটাৰতকৈ কম মই গাখীৰ দিছো। আপোনালোকে গাখীৰৰ পৰিমাণটো কম বেছি কৰিব পাৰে বা অকণমান পানীও দিব পাৰে। লো ফ্লেমত 15 মিনিটমান সময় আমি এইখিনি ঢাকনি দি ৰাখি দিম। তাৰ আগতে অকণমান ইলাচি দি লৈছো। আপুনি ইলাচিৰ গুড়িও ইয়াতে ব্যৱহাৰ কৰিব পাৰে আৰু কিছুমানে ইলাচিৰ গুড়ি ভাল নাপায়, গতিকে আপুনি স্কিপ কৰিবও পাৰে। লগতে চেনিও দি লৈছো। সোৱাদ অনুসৰি চেনি দিব। মই 1 কাপ চেনি দিছো। কেইমিনিটমানৰ মূৰে মূৰে মাজে মাজে ঢাকনিখন গুচাই আপোনালোকে লৰাই থাকিব, নহ'লে গাজৰখিনি তলিত লাগি যোৱাৰ সম্ভাৱনা থাকে। মই পিছত ড্ৰাই ফ্ৰুটছ অকণমান দি লৈছো। আপোনাৰ মন পচন্দৰ যিকোনো ড্ৰাই ফ্ৰুটছ ইয়াতে দি ল'ব পাৰে। গাজৰখিনি অলৰেডি ধুনীয়াকৈ সিজি গৈছে। এতিয়া আমি ঢাকনিখন নিদিও, তেনেকুৱাকৈ 5 পৰা 10 মিনিটমান সময় কম জুইত লৰাই আছো। হালৱাখিনি আৰু অকণমান বেছি টেষ্টি কৰাৰ কাৰণে লগতে গাঢ় কৰাৰ কাৰণে মোৰ ওচৰত মিল্ক মেড আছিল। তাৰে 2 পৰা 3 চামুচ দি লৈছো। যদি আপোনালোকৰ ওচৰত নাই তেতিয়াহ'লে নিদিলেও কোনো কথা নাই। সেইখিনি দি 1-2 মিনিটমান সময় লৰাই দিছো আৰু তাৰ পিছতে গেছটো অফ কৰি দিম। ৰ'ব, আৰু এটা টিপছ দি লওঁ। একেবাৰে শেষত 1 চামুচ বা 2 চামুচ ঘি দি ল'ব। তাৰ পিছতে আপুনি গেছটো অফ কৰিব। তেতিয়া যে গাজৰৰ হালৱা ইমান টেষ্টি হয় নহয়। আলহী আহিলেও আপুনি এনেকুৱাকৈ গাজৰৰ হালৱা বনাই দিব পাৰে। মোৰ বিশ্বাস এই ৰেচিপিটো আপোনালোকে নিশ্চয় ট্ৰাই কৰিব আৰু মোক জনাব কিন্তু কেনেকুৱা পালে।